হেল্ল' ষ্টুডেণ্টছ আজি আমি ক্লাছ টেনৰ এক্সাৰচাইজ এইট পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ এইট নাইন আৰু টেন কৰিম ছ' কুৱেশ্যন এইটত কি কৈছে চাওঁ আহা কুৱেশ্যন এইটত কৈছে যদি থ্ৰী কট এ ইকুৱেল ফ'ৰ তেন্তে ওৱান মাইনাছ টেন স্কুৱাৰ এই ডিভাইডেড বাই ওৱান প্লাছ টেন স্কুৱাৰ এ ইজ ইকুৱেল টু কচ স্কোৱাৰ এ মাইনাছ আইন স্কুৱাৰ এ হ'বনে নহয় পৰীক্ষা কৰা তাৰমানে চোৱা আমাক প্ৰুফ প্ৰমাণ কৰিবলৈ ক'লে বা পৰীক্ষা কৰিবলৈ ক'লে যে ওৱান মাইনাছ টেন স্কোৰে ডিভাইড বাই ওৱান প্লাছ টেন স্কুৱাৰ টেন স্কোৰ এ ইকুৱেল কছ স্কুৱাৰ এ মাইনাছ চাইন স্কোৱাৰ এ হ'বনে নহ'ব চ' এইটো প্ৰমাণ কৰিবলৈ হ'লে আমি প্ৰথমত কি কৰিব লাগিব টেনৰ টেনৰ ভেলু আৰু টেন এ কচ এ চাইন এৰ ভেলু আমি নিৰ্ণয় কৰিব লাগিব চ' প্ৰথমত সেইটোৱে কৰোঁ চ' সেই বস্তু নিৰ্ণয় কৰিবলৈ আমাক কি দিলে আমাক দিলে থ্ৰী কট এ ইকুৱেল ফ'ৰ ত' ইয়াৰ সহায়ত আমি টেন কট টেন কছ আৰু চাইন এইবোৰ ইত্যাদি নিৰ্ণয় কৰিম চ' ইয়াৰ কাৰণে আমি প্ৰথমত কি কৰিব লাগিব এটা সমকুলীত ত্ৰিভুজ ড্ৰ কৰিব লাগিব চ' ধৰা হ'ল এ বি চি এটা সমকুলী ত্ৰিভুজ যাৰ বিকুণ সমকোণ এতিয়া তোমালোকে চোৱা আমি এ বি চি ত্ৰিপুজন তেনেদৰে ল'লোঁ আৰু এই এই কোনক আমি ভূমিত দিলোঁ কিয়নো আমাক টেন কচ আৰু এইবোৰ চাইন যে দিয়া আছে সেই আটাইবোৰৰ এংগল কি আছে এংগেল কোন আছে এ সেই গতিকে এই কোনক আমি ভূমিত দিলোঁ এতিয়া আমি বি কোনক কি ল'লোঁ সমকোণ ললোঁ এতিয়া চোৱা তোমালোকে এতিয়া আমি এই তিনিটা বাহু নিৰ্ণয় কৰিম এই তিনিটা বাহু কেনেকৈ নিৰ্ণয় কৰিম এই তিনিটা বাহু নিৰ্ণয় কৰিবলৈ আমাক দিয়া আছে থ্ৰী কট এ ইকুৱেল ফ'ৰ ইয়াৰ সহায়ত আমি এই তিনিটা বাহু নিৰ্ণয় কৰিব লাগিব চ' দিয়া আছে থ্ৰী কটে ইকুৱেল ফ'ৰ থ্ৰী ইয়াত মাল্টিপ্লাই আছে কৰ্টেৰ ঠাইত কটৰ লগত কি আছে পূৰণ হৈ আছে ইয়াৰ পৰা যদি আমি তালৈ লৈ যাওঁ কি হ'ব এইটো হৰণ হৈ যাব চ' তিনি পূৰণ আছে তাত গৈ কি হ'ব চাৰিৰ তলত আহি শৰণ হ'ব এতিয়া চোৱা ষ্টুডেণ্ট কট এ ইকুৱেল কি হয় বি বাই পি হয় আমি ইণ্ট্ৰডাকশ্যন পাৰ্টত ফৰ্মুলা দিছিলো তোমালোকে চাবা চ' কট একুৱেল কি হয় বি বাই পি হয় চ' যদি মই যদি আমি এনেকে কৰোঁ কট ইকুৱেল বিভাই পি চোৱা বিৰ ভো কিমান ওলালে চাৰি ওলালে আৰু পিৰ ভেলু কিমান ওলালে থ্ৰি ওলালে এতিয়া কথা হল যে এই ত্ৰিভুজখনত বি কোনটো আৰু পি কোনটো নিৰ্ণয় কৰিব লাগিব তোমাক যি এংগল কুৱেশ্যনত দিয়া থাকিব আমাক কি এংগল দিছে কট এ দিছে তাৰমানে আমি কোনটো এংগলত থিয় হ'ম এ কোণত থিয় হ'ব লাগিব আৰু এ কোণৰ পৰা যিখন বাহু মানে পোনে পোনে হৈ আছে চিধা দূৰত আছে সেই বাহুখন সদায় কি হ'ব পি পি হ'ব আৰু তাৰ আৰু এইখন কি হয় এইচ হয় আৰু এইখন কি হয় তোমাৰ বি হয় এইটো মনত ৰাখিবা চ' ইয়াত আমি পালোঁ বি পালোঁ আমি চাৰি ফ'ৰ পালো বি আৰু পি কিমান পালোঁ আমি পি মানে পাৰপেণ্ডিকুলাৰ কিমান পালোঁ আমি থ্ৰী পালোঁ এতিয়া আমি কি নিৰ্ণয় কৰিব লাগিব হাইপ'টেনিয় নিৰ্ণয় কৰিব লাগিব এইচ নিৰ্ণয় কৰিব লাগিব এইটো কেনেকৈ নিৰ্ণয় কৰিম আমি পাইথাগ্ৰছৰ সূত্ৰৰ সহায়ত ত' পাইথাগ্ৰছৰ সূত্ৰ ক'ত লাগিব ত্ৰিভুজ এ বি চিত ত্ৰিভুজ এ বি চিত আমি পাওঁ চ' এ চি স্কোৱাৰ এ চি মানে কৰ্ণ হৈ গ'ল হাইপ'টেনিয়ি স্কোৰ এ চি স্কোৱাৰ ইকুৱেল কি হয় ভূমি স্কোৱাৰ পাইথাগ্ৰছৰ সূত্ৰ আছিলে কৰ্ণ স্কোৱাৰ সমান সমান ভূমি স্কোৱাৰ প্লাছ কি আছিলে লম্ব স্কোৱাৰ চ' চু তোমালোকে চোৱা কৰ্ণ স্কোৱাৰ কৰ্ণ আমাৰ এ চি তো এ চি স্কোৱাৰ ইকুৱেল ভূমি ভূমি কি আছে এ বি আছে তো এ বিৰ ওপৰত কি দিলোঁ স্কোৱাৰ দিলোঁ আকৌ বি চি বি চি কি হ'ল তোমাৰ লম্ব লম্ব স্কোৰ হ'ব এতিয়া চোৱা এ চিৰ ভেলু আমাৰ নাই এ চি নিৰ্ণয় কৰিব লাগিব চ' এ চি স্কোৱাৰ ছেইম থাকিব যিহেতু এ বিৰ ভেলু ফ'ৰ পাইছোঁ আমি ইয়াত ফ'ৰ স্কুৱাৰ কৰিলোঁ আকৌ বি চিৰ ভেলু কি আছে ষ্টুডেণ্ট বি চিৰ ভেলু টু আছে ত' চৰি বি চি ভেলু থ্ৰী আছে তো থ্ৰী দিয়া থ্ৰী দি বি চিৰ ওপৰত কি আছে স্কোৰ আছে স্কোৱাৰ কৰি দিয়া এতিয়া এ চি স্কোৱাৰ এজ এ ডিছ থাকিলে চাৰিৰ ওপৰত দুই বুলি ক'লে কি বুজা চাৰিৰ ওপৰত দুই মানে ফ'ৰ ইনটু ফ'ৰ ত' ফ'ৰ ফ'ৰ জাৰ কিমান হয় ছিক্সটিন আকৌ থ্ৰি ৰুপৰ স্কুৱাৰ বুলি ক'লে থ্ৰী থ্ৰী জাৰ নাইন এতিয়া ছিক্সটিন আৰু নাইন যদি আমি এড কৰোঁ কিমান হ'ব টুৱেণ্টি ফাইভ হ'ব এতিয়া তাৰ এচিৰ ওপৰত যিহেতু স্কোৱাৰ আছে এ চিৰ ভেলু আমি নিৰ্ণয় কৰিব লাগিব সেই এ চিৰ ভেলু নিৰ্ণয় কৰিবলৈ হ'লে আমি কি কৰিব লাগিব এই স্কোৱাৰখন বাওঁফালৰ পৰা সোঁফালে লৈ যাব লাগিব আৰু আমি জানো স্কেয়াৰ যদি বাওঁফালৰ পৰা সোঁফালে যায় তেতিয়া কি হয় ৰুট হৈ যায় তাৰমানে টুৱেণ্টি ফাইভৰ ওপৰত কি হ'ল ৰুট হ'ল এতিয়া ৰুট টুৱেণ্টি ফাইভৰ ভেলু কিমান টুৱেণ্টি ফাইভৰ বৰগমল কিমান ষ্টুডেণ্ট আমি জানো টুৱেণ্টি ফাইভ বৰগমল কি হয় ফাইভ হয় চ' আমি এ চি ভেলু কি পালোঁ ফাইভ পালোঁ এতিয়া আমি কৰ্ণ এইচ পাই গ'লো এইচ ইমান এই ভেলুটো কিমান পালোঁ আমি ফাইভ পালোঁ এতিয়া তোমালোকে চোৱা আমাক যি কুৱেশ্যন দিয়া আছিলে কুৱেশ্যনত প্ৰমাণ কৰিবলৈ আমাক পৰীক্ষা কৰিব গৈছে ওৱান মাইনাছ টেন স্কোৱাৰ এ ডিভাইড বাই ওৱান প্লাছ টেন স্কোৱাৰ এ ইকুৱেল কছ স্কোৱাৰ এ মাইনাছ চাইন স্কোৱাৰ এ হয় নে নহয় মানে এই দুটা সমান সমান হয় নে নহয় পৰীক্ষা কৰিবলৈ গ'লে এইটো পৰীক্ষা কৰিবলৈ হ'লে প্ৰথমত আমি টেনৰ মান নিৰ্ণয় কৰিব লাগিব আৰু কচে নিৰ্ণয় কৰিব লাগিব আৰু চাইন এ নিৰ্ণয় কৰিব লাগিব চ' সেইবোৰ আমি প্ৰথমত নিৰ্ণয় কৰি ল'ম চ' আটাইতকৈ প্ৰথম আমি কি নিৰ্ণয় কৰিম টেন এ চ' টেন এ টেনৰ ফৰ্মুলা কি আছিলে ষ্টুডেণ্ট টেন এ ইকুৱেল কি আছিলে পি বাই বি আছিলে ত' টেনে যদি পি বাই বি হয় তোমাৰ পি কিমান আছিলে চোৱা পি আছিলে থ্ৰী আৰু বি কিমান হ'ল ফ'ৰ চ' টেনে ইকুৱেল কি হ'ল থ্ৰী বাই ফ'ৰ আকৌ কি আছে আকৌ আমাক কছ লাগে চ' কচ নিৰ্ণয় কৰা চ' কেই ইকুৱেল কি হ'ব কচ এ ইকুৱেল কি হয় ষ্টুডেণ্ট কচ এ ইকুৱেল কি হয় বি বাই বি বাই এইচ হয় তুমি বিৰ ভু কিমান পালা চোৱা বিৰ ভেলু আমি পালোঁ চাৰি আৰু এইচৰ ভেলু আমি এইচ মানে কৰ্ণ হাইপ'ৰ্ণ কৰ্ণে কিমান পালো আমি কৰ্ণ পালোঁ ফাইভ চ' কচে ইকুৱেল হ'ল ফ'ৰ বাই ফাইভ এতিয়া আমাক লাগে চাইনে ত' চাইনে চাইনে চোৱা চাইনে ফৰ্মুলা আছিলে পি বাই এইচ ত' পিৰ ভেলু তুমি কিমান পালা পিৰ ভেলু পি মানে পাৰপেণ্ডিকুলাৰ পি আমি তিনি পাইছিলোঁ চোৱা ইয়াত পি আমি থ্ৰী পালোঁ আৰু এইজ কিমান পালোঁ আমি এইচ পালোঁ আমি ফাইভ চ' চাইনে ইকুৱেল কি হ'ল থ্ৰী বাই ফাইভ হ'ল এতিয়া আমি নিৰ্ণয় কৰিব লাগিব লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড ছাইড এই দুটা বস্তু সমান হয় নে নহয় ছ' আটাইতকৈ প্ৰথমতে আমি লেফ্ট হেণ্ড চাইড কৰোঁ ছ' লেফ্ট হেণ্ড ছাইডত কি কৈছে চোৱা লেফ্ট হেণ্ড চাইডত দিছে আমাক ওৱান মাইনাছ টেন স্কুৱাৰ ডিভাইডেড বাই ওৱান প্লাছ টেন স্কুৱাৰ এ চ' এইটো আমি লেফ্ট হেণ্ড চাইডত পিক কৰিম ছ' লেফ্ট হেণ্ড ছাইড ল'লোঁ আমি চ' প্ৰথমত লেফ্ট হেণ্ড চাইড ল'লো লেফ্ট হেণ্ড ছাইডত চোৱা তোমালোকে ওৱান মাইনাছ টেন স্কোৰে ডিভাইড বাই ওৱান প্লাছ টেন স্কোৱাৰে এতিয়া ভেলুখ খিনি বঢ়াই দিয়া টেন এৰ ভেলু কি আছিলে ষ্টুডেণ্ট টেন টেন এৰ ভেলু আছিলে থ্ৰী বাই ফ'ৰ চ' ওৱানৰ ঠাইত ওৱান দিলো মাইনাছ ৱা ওৱানৰ ঠাইত ওৱান দিলোঁ মাইনছৰ ঠাইত মাইনাছ দিলো টেনৰ ভেলু আমি কি পাইছিলো টেনৰ ভেল্যু আমি থ্ৰী বাই ফ'ৰ পাইছিলো ইয়াত থ্ৰী বাই ফ'ৰ দি যিহেতু টেনৰ ওপৰত স্কোৱাৰ আছে তো এই পূৰা নম্বৰটো কি কৰিব লাগিব স্কোৰ কৰি দিবা আকৌ এতিয়া চোৱা তলত কি আছে ওৱান আছে ওৱান আৰু কি প্লাছ ত' ওৱানৰ ঠাইত ওৱান প্লাছৰ ঠাইত প্লাছ আকৌ টেনৰ ভেলু টেন এ কিমান আছিলে আমাৰ থ্ৰী বাই থ্ৰী বাই ফ'ৰ আছিলে ত' থ্ৰী বাই ফ'ৰ দিলোঁ আকৌ যিহেতু টেনৰ ওপৰত স্কোৱাৰ আছোঁ গতিকে আমি ইয়াক কি কৰিলোঁ স্কোৱাৰ কৰি দিলোঁ এতিয়া চোৱা তোমালোকে ওৱান টু ওৱানে থাকিব মাইনাছৰ ঠাইত মাইনাছ থাকিলে এই থ্ৰী বাই ফ'ৰৰ ওপৰত স্কোৰ মানে কি বুজে ষ্টুডেণ্ট থ্ৰী বাই ফ'ৰৰ ওপৰত স্কোৰ মানে তাৰ মানে থ্ৰী আৰু ফ'ৰ স্কোৱাৰ আছেন হ'ব আৰু যেতিয়া ফ'ৰৰ পৰা স্কোৱাৰ আছে ফ'ৰ ফ'ৰ জাৰ কি হ'ব ছিক্সটিন হ'ব গতিকে এইটো কি হ'ল নাইন বাই ছিক্সটিন আকৌ চোৱা এইব আকৌ চোৱা ওৱান ওৱানৰ ঠাইত ওৱান দিলোঁ আকৌ প্লাছৰ ঠাইত প্লাছ দিলো আকৌ থ্ৰীৰ ওপৰত ডিভাইডেড বাই ফ'ৰৰ ওপৰত ফ'ৰ ফ'ৰ হ'লনে ক্লিয়াৰ হ'ল এই ওৱান মাইনাছ নাইন বাই ছিক্সটিন আছে ইয়াৰ এলচিয়াম লাগে ল'ব লাগিব এই পুৰা নম্বৰটোৰ এলচিয়াম কাঢ় ল'ম আমি এই ছিক্সটিন আৰু ইয়াৰ তলত কি আছে ওৱান আছে ত' ছিক্সটিন ইয়াৰ এলচিয়াম কি হ'ব ছিক্সটিন ওৱান জাৰ ছিক্সটিন ত' ছিক্সটিন এল চিয়াম হ'ল আৰু ইয়াৰ লগত এইটো কিমান বাৰ যাব ইয়াৰ তলত ওৱান আছে ওৱানৰ লগত ছিক্সটিন কেইবাৰ যাব ছিক্সটিন টাইম গতিকে ইয়াৰ লগত ছিক্সটিন মাল্টিপ্লাই হ'ব ত' ছিক্সটিন ৱান জাৰ ছিক্সটিন আকৌ তোমালোকে চোৱা এল চি এমৰ লগত যদি এটা নম্বৰ মিলে এই তাৰ ওপৰৰ পাৰটো আমি কি ৰাখোঁ ছেইম ৰাখি দিওঁ তাৰমানে ছিক্সটিন আৰু ছিক্সটিন মেচ কৰিছে গতিকে আমি এইটো কি ৰাখিম নাইন নাইন ছেম ৰাখিম কিয়নো ছিক্সটিনৰ লগত ছিক্সটিন কেইবাৰ যাব একবাৰ যাব গতিকে নাইনৰ লগত আমি ওৱান মাল্টিপ্লাই কৰিব লাগিব চ' সেই একটো কাৰ লগত পূৰণ কৰিম নাইনৰ লগত ছ' নাইন ওৱান জাৰ কি হ'ব নাইন হ'ব তাৰমানে ছিক্সটিন মাইনাছ নাইন ডিভাইড বাই কি হ'ল ইয়াত ছিক্সটিন আৰু এই চিণ্ডাল এজডেজ ৰাখিলোঁ আমি ছেইম ৰাখি কি কৰিলোঁ এতিয়া চোৱা ইয়াৰ লখাও ল'ব লাগিব ইয়াৰ লখাও কি হ'ব ছিক্সটিন হ'ব ত' ছিক্সটিন দিলোঁ ছিক্সটিন দিয়াৰ পিছত এই নম্বৰখন ইয়াৰ লগত মাল্টিপ্লাই হ'ব ত' ছিক্সটিন ওৱান জাৰ কি হ'ব ছিক্সটিন আকৌ কি প্লাছৰ ঠাইত প্লাছ দিয়া আৰু কি আছে নাইন ছিক্সটিনৰ লগত এই ছিক্সটিন কেইবাৰ যাব একবাৰ যাব গতিকে নাইনৰ লগত ওৱান মাল্টিপ্লাই হ'ব নাইন ওৱান জাৰ কি হ'ব নাইন হ'ব হ'লে এতিয়া চোৱা তোমালোকে এই ছিক্সটিনৰ পৰা তুমি যদি নাইন মাইনাছ কৰি দিয়া কি থাকিব ছেভেন থাকিব আৰু তলত কি আছে ষ্টুডেণ্ট তলত আছে ছিক্সটিন ইয়াত কি আছে ছিক্সটিন আছে এজ ইট ইজ থাকিলে আকৌ এই টুৱে ছিক্সটিন প্লাছ নাইন কিমান হ'ব টুৱেণ্টি ফাইভ হ'ব আৰু ইয়াৰ তলত কি আছে ছিক্সটিন আছে ছিক্সটিন ত' এতিয়া চোৱা ছিক্সটিনৰ লগত ছিক্সটিন আমি কেনচেল কৰিলোঁ কি থাকিলে আমাৰ ইয়াত থাকিলে ইয়াত থাকিলে ছেভেন বাই টুৱেণ্টি ফাইভ এতিয়া আমি কৰিব লাগিব ৰাইট হেণ্ড চাইড কৰিব লাগিব চ' ৰাইট হেণ্ড চাইডত কি দিছে ষ্টুডেণ্ট চোৱা ৰাইট হেণ্ড চাইডত দিছে আমাক কছ স্কোৱাৰ মাইনাছ ছাইন্স স্কোৱাৰ চ' কছৰ ভেলু আমি কি পাইছিলোঁ অলপ আগতে নিৰ্ণয় কৰিছিলোঁ কছৰ ভেলু আমি নিৰ্ণয় কৰিছিলোঁ কছ এ ইকুৱেল কি আছিলে থ্ৰী বাই ফাইভ আছিলে চ' কছ কছ এ ঠাইত আমি কি দিলোঁ চৰি কছ এ ভেলু আছিলো ফ'ৰ বাই ফাইভ ত' আমি কি দিলোঁ ইয়াত কছ এ ঠাইত কি দিলো ফ'ৰ বাই ফাইভ দিলো যিহেতু কছৰ ওপৰত স্কোৱাৰ আছে গতিকে ইয়াত স্কোৱাৰ কৰিব লাগিব চ' ফ'ৰৰ ওপৰত আৰু চোৱা চাইন স্কোৱাৰ ভেল্যু আমি কি পাইছিলো চাইনিজ স্কোৱাৰ চাইনৰ ভেলু আমি থ্ৰী বাই ফাইভ পাইছিলো গতিকে চাইন স্কোৱাৰ এই ঠাইত আমি কি দিম থ্ৰী বাই ফাইভ দিম আৰু ইয়াক কি কৰিব লাগিব স্কোৱাৰ কৰিব লাগিব এতিয়া চোৱা তোমালোকে ফ'ৰৰ ওপৰত স্কুৱ মানে ফ'ৰ ফ'ৰ জাৰ কি হ'ব ছিক্সটিন ডিভাইড বাই ফাইভৰ ওপৰত স্কোৱাৰ মানে ফাইভ ফাইভ জাৰ কি টুৱেণ্টি ফাইভ মানে চাইক মানেছ দিয়া থ্ৰীৰ ওপৰত স্কুৱাৰ মানে থ্ৰী ছি জাৰ নাইন আকৌ ফাইভৰ ওপৰত স্কুৱাই মানে ফাইভ ফাইভ জাৰ কি হ'ব টুৱেণ্টি ফাইভ এতিয়া চোৱা টুৱেণ্টি ফাইভ আৰু টুৱেণ্টি ফাইভৰ লখাও ল'ব লাগিব লখাও কিমান হ'ব টুৱেণ্টি ফাইভহে হ'ব এতিয়া টুৱেণ্টি ফাইভৰ লগত টুৱেণ্টি ফাইভ কিমান বাৰ যাব একবাৰ যাব গতিকে ছিক্সটিনৰ লগত কি হ'ল ওৱান মাল্টিপ্লাই হ'ব ছিক্সটিন ওৱান জাৰ কি হ'ব ছিক্সটিন এতিয়া চোৱা আকৌ এই টুৱেণ্টি ফাইভৰ পৰা টুৱেণ্টি ফাইভ কি বাৰ যাব যাব গতিকে এই নাইনৰ লগত কি মাল্টিপ্লাই হ'ব ওৱান মাল্টিপ্লাই নাইন ছেইম থাকে নাইন ওৱান যে নাইন তে তোমালোকে ছিম্পলি এটা কথা মনত ৰাখিবা যদি তলৰ সংখ্যাবোৰ ছেইম হয় ত' লখাও কি হ'ব সদায় ছেইম হ'ব তাৰমানে টুৱেণ্টি ফাইভ আৰু টুৱেণ্টি ফাইভৰ লখাও সদায় কি হ'ব টুৱেণ্টি ফাইভে হ'ব যেনেকুৱা ফাইভ আৰু ফাইভৰ এলচিয়াম কি হ'ব ফাইভে হ'ব টেন আৰু টেনৰ এলচিয়াম টেন হ'ব টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভৰ এলচিয়াম কি হ'ব টুৱেণ্ট ফাইভ হ'ব আৰু এটা কথা মনত ৰখা যদি তলত মানে হৰত যদি নম্বৰবোৰ ছেইম থাকে তেতিয়াহ'লে তোমাৰ লবত ল'ববোৰ কি হ'ব ছেইম বহি যাব তাৰমানে তলত টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ আছিলে টুৱেণ্টি ফাইভে এল চি এম হ'ল টুৱেণ্টি ফাইভৰ ওপৰত যিখিনি নম্বৰ আছিলে সেই নম্বৰখিনি আমি চেম বঢ়াই দিলোঁ চোৱা টুৱেণ্টি ফাইভৰ ওপৰত কি আছে ছিক্সটিন চিক্সটিন চেম বঢ়ালোঁ আকৌ মাইনাছৰ ঠাইত মাইনাছ নাইনৰ ঠাইত নাইন ছেইম বঢ়ালোঁ যে ছিক্সটিনৰ পৰা নাইন গ'লে কি থাকে ছেভেন থাকে তলত কি আছে টুৱেণ্টি ফাইভ তোমালোকে চোৱা ভালকৈ লেফ্ট হেণ্ড ছাইডতো আমাৰ কি ওলাইছিলে ছেভেন বাই টুৱেণ্টি ফাইভে ওলাইছিলো আমি আকৌ আমাৰ ৰাইট ৰাইট হেণ্ড ছাইডতো কি ওলালে ছেভেন বাই টুৱেণ্টি ফাইভে ওলালে গতিকে আমি ক'ব পাৰোঁ ডেৰ ফ'ৰ লেফ্ট হেণ্ড ছাইড ইকুৱেল কি ৰাইট হেণ্ড চাইড তাৰমানে ইয়াত কি হয় উম কুৱেশ্যনত যে দিছিলে আমাক এইটো কুৱেশ্যনত দিছিলে ওৱান মাইনেছ টেন স্কোৱাৰে ডিভাইড বাই ওৱান প্লাছ টেন স্কুৱাৰে ইকুৱেল কছ স্কুৱায়াৰে মাইনেছ চাইন স্কুৱায়াৰে এই দুটা পৰস্পৰ কি হয় সমান হয় মানে সত্য হয় সেই গতিকে আমি ইয়াত কি লিখিছো হয় বুলি লিখিলো এতিয়া আমি কুৱেশ্যন নাইন কৰিম ছ' কুৱেশ্বন নাইনত কি কৈছে চোৱা কুৱেশ্যন নাইন নাইনত কৈছে ট্ৰিভুজ এ বি চি বি কোন হোমকুন যদি টেনে ইকুৱেল ওৱান বাই ৰুট থ্ৰী তেন্তে তলৰ মানবিলাক উলিওৱা চ' ষ্টুডেণ্ট চোৱা তোমালোকে ৰোমান ওৱানত কৈছা চাইনে ইন্ কছ চি প্লাছ কছ এ ইন টু চাইন চি এই ওৱান আৰু টু আমি নিৰ্ণয় কৰিব লাগে এই ওৱান আৰু টু যদি দিয়া তোমালোকে চায়ে আছা চাইনে আছে কি আছে আকৌ চাইন চি কিয় আছে সেই ভেলুবোৰৰ সহায়ত আমি কি কৰিম এই ৰোমান ওৱান টু আৰু ওৱান টু নিৰ্ণয় কৰিম ছ' যদি নিৰ্ণয় কৰিবলৈ হ'লে প্ৰথমত আমাক কি লাগিব এটা সমগ্ৰি ত্ৰিভুজ লাগিব আমাক এটা সমগ্ৰি ত্ৰিভুজ দিয়াই আছে ষ্টুডেণ্ট তোমালোকে চোৱা এ বি চি সমগ ত্ৰিভুজ দিছে গতিকে আমি প্ৰথম এটা ত্ৰিভুজ ধৰিম বা বনাম এ বি চি এটা সমগ্ৰি ত্ৰিভুজ হ'ব যাৰ বি কোন কি হ'ব সমগন হ'ব চোৱা এনেকে আঁকিবা তোমালোকে ত্ৰিভুজখন এ বি চি আৰু এ কোনক ইয়াত দিবা এতিয়া এতিয়া চোৱা টেন এৰ ভেলু আমাক দিয়া আছে টেনে ইকুৱেল কি আছে ওৱান বাই ৰুট থ্ৰী একচুৱেলী টেনে দি দিলে কিয় কাৰণ এই টেনৰ সহায়ত আমি এই ত্ৰিভুজৰ যিকোনো দুটা বাহু আমি নিৰ্ণয় কৰিম চ' কোন দুটা বাহু নিৰ্ণয় কৰিব পাৰিম সেইটো প্ৰথমত চাওঁ চ' আমি জানো টেন এ ইকুৱেল কি হয় ষ্টুডেণ্ট পি বাই বি হয় তাৰমানে পি ভেলু ওৱান দিয়া আছে আৰু বি ভেলু কি দিয়া আছে ৰুট থ্ৰী আছে এতিয়া কুৱেশ্যন হ'ল কোনটো ওৱান হ'ব আৰু কোন বাহুটো কি হ'ব ৰুট থ্ৰী হ'ব চ' তোমালোকে চোৱা আমাক ইয়াত দিয়া আছে টেন এ তাৰমানে আমাক কোনটো এংগল দিয়া আছে এ এংগল দিয়া আছে এ এংগল দিলে ইয়াত থিয় হ'ব লাগিব আৰু ইয়াত থিয় হ'লে তাৰ বিপৰীত ফালৰ বাহুটো সদায় কি হ'ব পি হ'ব তাৰমানে ইয়াৰ পোনে পোনে থকা বাহুটো পি হ'ব তাৰমানে আমি পিৰ ভেলু কিমান পালো ওৱান পালো অ'কে যদি এইটো পি হয় সদায় এইটো কি হ'ব বি হ'ব তেন্তে বিৰ ভেলু কিমান পালো আমি ৰুট থ্ৰী পালো আৰু সমকো তোমালোকে মনত ৰাখিবা সমকোনৰ বিপৰীত ফালৰ বাহু যোনটো থাকে সেইটো সদায় কৰ্ণ হ'ব কৰ্ণৰ মানে এতিয়ালৈকে আমি নিৰ্ণয় কৰিব পৰা নাই এইটো আমি নিৰ্ণয় কৰিব লাগিব কেনেকে নিৰ্ণয় কৰিম পাইথগৰাচৰ সূত্ৰৰ সহায়ত ত' আমি এতিয়া এতিয়া আমি কি কৰিম পাইথগৰাচৰ সূত্ৰ এপ্লাই কৰিম চ' পাইথগাছৰ সূত্ৰ হ'ব ত্ৰিভুজ এ বি চিত এ চি স্কুৱেৰ এইটো কৰ্ণ হ'ব কারণ আমি জানো পাইথাগোরাসের সূত্র কি আছে কর্ণ স্কোয়ার সমান সমান ভূমি স্কোয়ার প্লাস আছে লম্ব স্কোয়ার সো কর্ণ আসে কর্ণ স্কোয়ার ইকুয়াল ভূমি ভূমি কি হল তোমার এ বি স্কোয়ার প্লাস লম্ব লম্ব কি হল স্টুডেন্টস বি তো বি সি স্কোয়ার হয়ে গেল এতে এ সি স্কোয়ার থাকিব থাকবে এবির ভ্যালু কি আছে √3 আছে √3 বহালো উপর কি আছে স্কোয়ার আছে গতকালকে বিির উপর স্কোয়ার আছে গতকালকে স্কোয়ার দিলো প্লাস বিসি ভ্যালু কি আছে স্টুডেন্টস 1 আছে তো 1 দিবা আর ওপর কি দিবা স্কোয়ার দা এটা থাকিলে থাকলে আমি এ সি স্কয়ের ভ্যালু এসি এসি ভ্যালু নির্ণয় করিম গেট সেইম রাখি এতে আমি জানো স্কয়ার রুট কি হয় স্টুডেন্টস কেন্সেল গতিকে এইটো আমি কেঞ্চেল কৰি দিলো এতিয়া ওৱানৰ ওপৰত কি আছে ষ্টুডেণ্টছ ওৱান ওৱান জাৰ ওৱানৰ পৰা টু আছে গতিকে আমি জানো ওৱান ওৱান ওৱানৰ পৰা টু মানে ওৱান ইন টু ওৱান তাৰমানে ওৱান ওৱান জাৰ কি হ'ব ওৱান চ' ইয়াত থ্ৰী থাকিলে ইয়াত ওৱান থাকিলে এড এড হৈ কি হ'লে এই দুটা যোগ কৰি আমি কি হ'ব ষ্টুডেণ্টছ চাৰি হ'ব গতিকে চাৰি লিখিলোঁ এতিয়া আমি যিহেতু এ চিৰ ভেলু নিৰ্ণয় কৰিব লাগে গতিকে আমি কি কৰিব লাগিব কি কৰিব লাগিব এ চিক ছিংগল কৰিব লাগিব আৰু এ চিক ছিংগল কৰিবলৈ হ'লে ষ্টুডেণ্টছ প্ৰথমত কি কৰিব লাগিব সেই এ চিৰ যি এ চিৰ ওপৰত যে স্কোৱাৰ আছে ইয়াক আমি বাওপক্ষৰ পৰা হু পক্ষলৈ ট্ৰাঞ্চফাৰ কৰিব লাগিব মানে সু পক্ষলৈ লৈ যাব লাগিব তো আমি জানো স্কুৱাৰ যদি বাওঁফালৰ পৰা সুফালে যায় কি হয় ষ্টুডেণ্টছ ৰুট হয় তাৰমানে আমি এ চিৰ ভেলুৰুট ফ'ৰ পালোঁ এতিয়া আমাক আমি জানো ৰুট ফ'ৰ এটা পূৰ্ণ বৰ্গ সংখ্যা হয় মানে ইয়াৰ ইয়াৰ আমি বৰ্গমূল নিৰ্ণয় কৰিব পাৰিম কি হয় ৰুট ফ'ৰৰ আনচাৰ ৰুট ফ'ৰৰ আনচাৰ কি হয় টু হয় কাৰণ আমি ফ'ৰক আমি তেনেকৈ লিখিব পাৰোঁ টু স্কোৱাৰ আৰু আমি জানো স্কোৱাৰ ৰুট কি হয় ষ্টুডেণ্ট কেনচেল হয়তো আনচাৰ কি থাকিলে ফাইনেলি আনচাৰ থাকিলে টু গতিকে এ চিৰ ভেলু আমি কি পালোঁ টু পালোঁ এই এ চিৰ ভেলু আমি কি পালোঁ টু পালোঁ এতিয়া যিহেতু তোমাক ক'লে কুৱেশ্যনত যে কৈছে চাইন এ কচি ইত্যাদি ভেলু উলিয়াবলৈ ক'লে গতিকে তুমি আটাইতকৈ প্ৰথম চাইন এ কি চাইন চি কচ এ এইবোৰ ভেলুত নিৰ্ণয় কৰি লোৱা চ' আমি সেইটোৱে চাইন এ নিৰ্ণয় কৰিম ছ' তোমালোকে চাইন এ চাইনে কি হ'ব ষ্টুডেণ্ট চাইনে চাইনে হ'ব তোমাৰ পি বা এইচ আমাৰ এটা ফৰ্মুলা এটা মেথড ট্ৰিক এটা দিছিলো আমি যে পণ্ডিত বদ্ৰী প্ৰসাদ হৰ হৰ ব'ল চেথড মতে প্ৰথম ৰেচিঅ'টো কিহৰ আছিলে চাইনৰ ৰেচিঅ' আছিলে মানে চাইন এ চ' আমাৰ পি বা এইচ কি হ'ব ষ্টুডেণ্টচ পি বা এইচ কি হ'ব চাইনে চাইন এ হ'ব ত' চাইনে আমি পি বা এইচ ল'লো গতিকে আমাৰ পি ভেলু কিমান ওৱান আৰু এইচ কিমান সেইবোৰ আমি প্ৰথমত কুৱেশ্যনৰ পৰা চাই লওঁ আমাৰ সেই ত্ৰিভুজটো যে উলিয়াইছিলোঁ সেই ত্ৰিভুজৰ পৰা আমি চাই লওঁ চ' তোমালোকে চোৱা চাইনে কুৱেল পি বা এইচ হ'লে পি এ কোনত থিয় হ'লে পি কোনটো আছিলে তোমাৰ ওৱান আছিলে গতিকে পিৰ ভেলু কি হ'ব ষ্টুডেণ্টছ ওৱান হ'ব আৰু এইচ আমি অলপ আগতে নিৰ্ণয় কৰিলো কৰ্ণ কৰ্ণ আমি কি পালো টু পালোঁ এইচক আমি হাইপ্ৰটিনেছ বুলি কওঁ টু পালো চ' ইয়াত আমি কি লিখিলো টু লিখিলোঁ এতিয়া আমাক কুৱেশ্যনত কুৱেশ্যনত দিয়া মতে আমাক চাইন্সিও লাগে গতিকে ছাইন্সিও নিৰ্ণয় কৰি লোৱা ছাইন্সিও চেম ফৰ্মুলাই হ'ব পি বা এইচেই হ'ব গতিকে চিৰ কথা ক'লে এবাৰ ইয়াত এংগল কি আছে ষ্টুডেণ্টছ এ এংগল নহয় এতিয়া এংগেল চি আছে গতিকে তুমি ক'ত থিয় হ'ব লাগিব চি কোনো থিয় হ'ব লাগিব গতিকে চিকোনো যদি আমি থিয় হওঁ ইয়াত তেন্তে আমাৰ পি বাহুখন হ'ব এই দূৰৰ বাহুখন মানে পাৰপেণ্ডিকুলাৰ দূৰৰ পোনে পোনে থকা ইয়াৰ পোনে পোনে থকা বাহুখন কি হ'ব পি হ'ব গতিকে আমি পি পালোঁ ৰুট থ্ৰী আৰু এইচ পালোঁ টু চ' ইয়াত কি হ'ব পিঠাই থ্ৰী লিখিম আৰু এইচ আমাৰ এজ ইজ থাকিব টু অ'কে এতিয়া আমাক কি লাগিব ষ্টুডেণ্টচ এতিয়া আমাক লাগিব কাই চাইনে আৰু চাইছে নিৰ্ণয় কৰিলো এতিয়া আমি নিৰ্ণয় কৰিম কচ এ গতিকে আমি প্ৰথমত কলিয়াই উলিয়াই লওঁ চ' কোমলোকে চোৱা কছে হ'ব কণ্ড ৰেচিঅ' আছিলে আমাৰ সেই পণ্ডিত বদ্ৰী প্ৰসাদ হৰহৰ হৰ হৰ বল মেথড মতে ছেকেণ্ড ৰেচিঅ' আছিলে আমাৰ কচৰ গতিকে কছ এ ইকুৱেল কি হ'ব বি বাই এইচ হ'ব আৰু ইয়াত আমি লিখিলো গতিকে কছ ইকুৱেল বি বাই এইচ ত' তোমালোকে চোৱা যদি এ কোনত থিয় হ'ব বি কোনটো আৰু এইচ কোনটো বি হ'ব তোমাৰ ষ্টুডেণ্টচ এ কোণৰ পৰা পি বাদ দি যিখন বাহু থাকিলে পি আৰু কৰ্ণ বাদ দি যি বাহুখন থাকিলে সেইটো হ'ব বি গতিকে এইটো ইয়াত আমাক কচ এৰ কথা কৈছে গতিকে এ কোনো থিয় হ'লে এই বাহুখন পি হ'ব এই বাহুখন এইচ হ'ব আৰু এইটো কি হ'ব বি হ'ব গতিকে আমি বিৰ ভেলু কি পালোঁ ৰুট থ্ৰী পালোঁ সেইকাৰণে আমি বিৰ ঠাইত কি লিখিলোঁ ৰুট থ্ৰী লিখিলোঁ আৰু চোৱা ষ্টুডেণ্টছ এইচৰ ভেলু কিন্তু কেতিয়াও সলনি নহ'ব এইচ কৰ্ণত এংগল সলনি হ'লেও এইচ ছেম থাকিব গতিকে এইচ আমি কি পালোঁ টু পালোঁ এতিয়া আমাক লাগিব কছ চি ভেলু ত' কি হ'ব তোমাৰ বি বাই এইচ একে ফৰ্মুলা হ'ব কছ চি ইকুৱেল বি বাই এইচ বি এইবাৰ বি সলনি হ'ব কিয় এংগেল সলনি হৈছে ত' তোমাক চি কোণৰ কথা কৈছে গতিকে তুমি চি থিয় হ'লে এই বাহু পি হ'ব আৰু এই বাহুখন কি হ'ব বি হ'ব গতিকে আমি বি পালো ওৱান আৰু এইচ পালো টু গতিকে বি ৰ ভেলু ওৱান আৰু এইচৰ ভেলু কি দিলোঁ আমি টু দিলোঁ এতিয়া আমি আটাইবোৰ ভেলু পালোঁ এতিয়া আমি আমাক কুৱেশ্যনত কুৱেশ্যনত ৰুমান ওৱানত দিয়া ভেলুখন আমি নিৰ্ণয় কৰিম চ' ৰুমান ওৱানত দিছে ষ্টুডেণ্টচ চাইনে ইণ্টু কছ চি প্লাছ কাইন চি তাৰমানে চাইন এ চোৱা ইয়াত মাজত একো চিম্বল নাই না প্লাছ আছে না মাইনাছ আছে একো নাই তাৰমানে এই দুটা নম্বৰ এই দুটা চাইনে আৰু কথা পূৰণ হৈ আছে গতিকে আমি চাইনেৰ ভেলু প্ৰথমত বহালো ওৱান বাই টু এই দুটা পুৰণ আছে গতিকে আমি পুৰণ চিম দিলোঁ আকৌ কছ চি কছ চি আমি নিৰ্ণয় কৰিছিলোঁ ওৱান বাই টু তোমালোকে চোৱা ইয়াত আমি নিৰ্ণয় কৰিলো চাইনে ওৱান বাই টু আকৌ কছ চি কছ চি আমি নিৰ্ণয় কৰিলোঁ ওৱান বাই টু বঢ়াই দিলোঁ আমি ইণ্টু কৰি আকৌ কি আছিলে প্লাছ আছিলে প্লাছ দিয়া আকৌ কছ এ লাগে ষ্টুডেণ্টছ কচ এ কি আছে তোমাৰ চোৱা কচ এ আছিলে ৰুট থ্ৰী বাই টু ইয়াত কি বঢ়াওঁ আমি তেতিয়াহ'লে ৰুট থ্ৰী বাই টু এতিয়া ইন টু আকৌ চাইন্সি লাগে ষ্টুডেণ্ট চাইন্সি চাই লোৱা ছাইন্সি কিমান আছে চাইন্সি কিমান আছে ষ্টুডেণ্টছ ৰুট থ্ৰী বাই টু এতিয়া আমি কি কৰিম ছাইন্সিৰ ঠাইটো কি দিম ৰুট থ্ৰী বাই টু দিম এতিয়া কি কৰিবা এই দুটা নম এই ভগ্নাংশ দুটা এতিয়া পূৰণ হ'ব তাৰমানে ওৱান এইটো পূৰণ কেনেকৈ কৰিম আমি এনেকৈ এই পোনে পোনে পূৰণ হ'ব সদায় তেনেকৈ মনত ৰাখিব তামোল তেন্তে ওৱান ওৱান যাৰ কি হ'ব ওৱান হ'ব আৰু টু টু যাৰ কি হ'ব ফ'ৰ হ'ব ইয়াত প্লাছ আছে প্লাছ যেতিয়া যেতিয়া ৰুট নম্বৰ ছেইম চাবা তোমালোকে সদায় ৰুটৰ নম্বৰডালক কি কৰিবা স্কোৱাৰ কৰিবা কিয়নো স্কোৱাৰ কি হ'ব কেঞ্চেল হ'ব তাৰমানে ৰুট থ্ৰিক আমি ৰুট থ্ৰী ইনটো কি কৰিব পাৰোঁ ৰুট থ্ৰী স্কুৱাৰ কৰিব পাৰোঁ আকৌ চোৱা এই দুই দুই পূৰণ হ'ব যেতিয়া টু টু যাৰ কি হ'ব ষ্টুডেণ্টছ ফ'ৰ হ'ব আমি ৰুট থ্ৰিক কিয় ষ্টুডেণ্টছ স্কোৱাৰ কৰোঁ কাৰণ যিকোনো নম্বৰ যদি চাপ'জ ৰুট টু ইনটো হ'লে সদায় আমি কি কৰো ৰুট টো স্কুৱাৰ কৰি দিলে সুবিধা হ'ব কাৰণ কিয়নো স্কুৱাৰ কি হয় কেঞ্চেল হয় সেই গতিকে তোমালোকে যদি ৰুট নম্বৰ ছেম থাকে সদায় কি কৰিবা স্কুৱাৰ কৰি দিবা অকে এতিয়া চোৱা ইয়াত থাকিলে ওৱান বাই ফ'ৰ ঠাইত ওৱান বাই ফ'ৰ দিলো প্লাছ এতিয়া কি থাকিলে স্কুৱাৰ ৰুট ষ্টুডেণ্টছ কেঞ্চেল হৈ গল তেতিয়া কি থাকিলে থ্ৰী আৰু তলত থাকিলে ষ্টুডেন্টছ ফ'ৰ এতিয়া এতিয়া এই দুটা সংখ্যাৰ কি ল'ব লাগিব ভগ্নাংশ দুটাৰ এল এলচিয়াম চিম্পল ট্ৰিক হয় যি তলত ছেইম থাকে গতিকে এলচিয়াম কি হ'ব দুয়োটাৰে ছেইম হ'ব তাৰমানে ফ'ৰ কি হব এই দুটাৰ এই দুটা নম্বৰ কি হ'ব ফ'ৰ কি হব এলচিয়াম হ'ব আৰু মনত ৰাখিবা তলত যদি চেম হয় ওপৰৰ পাৰ্ট খিনি কি বহাবা কেতিয়াও অংক ভুল নহয় তলত যদি ছেম থাকে ওপৰৰ নম্বৰখিনি ছেম বঢ়াই দিবা অ'কে এতিয়া চোৱা তিনি আৰু এক যুগ হ'ব কিমান হ'ব চাৰি ইয়াত তলত চাৰি এতিয়া চাৰিৰে চাৰি কেইবাৰ যাব একবাৰ যাব গতিকে আমি এই প্ৰথমৰ প্ৰথম যিখন ৰোমানৰ কুৱেশ্যন দিয়া আছিলে ইয়াৰ আনচাৰ আমি কিমান পালোঁ ওৱান পালোঁ এতিয়া আমি নিৰ্ণয় কৰিম কুৱেশ্যন ৰোমান টু চ' ৰোমান টুত কি কৈছে চোৱা ৰোমান টুত কৈছে কচ এ ইনু কচ চি ইয়াত মাইনাছ আছে আৰু ইয়াত আছিলে চাইন এ ইন টু চাইন চি অ'কে এতিয়া তোমালোকে এই ভেলু ভেলুবোৰ বঢ়াব লাগিব কছ এৰ ভেলু ষ্টুডেণ্টছ আমি কি পাইছিলো চাই লওঁ কুৱেশ্যনত কছ এৰ ভেলু পাইছিলো কছ এ পাইছিলোঁ আমি ৰুট থ্ৰী বাই টু গতিকে ইয়াত আমি কি দিম ৰুট থ্ৰী বাই টু বঢ়াই দিম ইনু কছ চি কিমান পাইছিলো ষ্টুডেণ্ট চোৱা কছ চি পাইছিলো ইয়াত ওৱান বাই টু বঢ়াবা আৰু এই দুটা ইন টু হৈ আছে চাইঞ্চি চাইন্সি কিমান আছে চোৱা চাইঞ্চি আছে বাই টু ইয়াত কি বঢ়াবা ৰুট থ্ৰী বাই টু বঢ়াই দিবা এতিয়া তোমালোকে ভালকে চালে চোৱা ৰুট থ্ৰী একগুণ কি হ'ব ৰুট থ্ৰী হ'ব আৰু এই দুই দুগুণ কি হ'ব চাৰি হ'ব মাইনাছ আকৌ ৰুট থ্ৰীৰ লগত এক পূৰণ কৰিলে কি হ'ব ৰুট থ্ৰী একগুণ ৰুট থ্ৰী আকৌ দুই দুগুণ চাৰি চোৱা ভালকৈ এই দুটা নম্বৰ কি হয় ছেম হয় গতিকে দুটা কাটিলে কি থাকিব আনচাৰ শূন্য চ' আই হোপ এই কুৱেশ্যনটো তোমালোকে বুজি পালা এতিয়া কুৱেশ্যন নম্বৰ টেন কৰিম আমি আমি কুৱেশ্যন টেন কৰিম চ' কুৱেশ্যন টেনত কি কৈছে কুৱেশ্যন টেনত কৈছে ত্ৰিভুজ পি কিউ আৰ কিউ কোন সম কোন আৰু পি আৰ প্লাছ কিউ আৰ ইকুৱেল টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ আৰু পি কিউ ইকুৱেল ফাইভ চেণ্টিমিটাৰ তেন্তে আমি চাইন পি কচ পি আৰু টেন পিৰ মান উলিয়াব লাগে চ' ষ্টুডেণ্ট আমাক কি কি দিলে প্ৰথমত সেইবোৰ লিখি লওঁ চ' আমাক দিলে আমাক দিলে উ আৰউ কোণ সমকোণ ছে সেই গতিকে আমি এটা সমকোণ ড্ৰ কৰিলো যাৰ কি হয় কিউ কোণ কি হয় পৰস্পৰ নাইনটি ডিগ্ৰী তাৰমানে সমকোণ হয় এতিয়া আমি যিহেতু চোৱা চাইণ্টিফিক কস্পিটেণ্ট নিৰ্ণয় কৰিব লাগে এই তিনিটা ৰেচিঅ' নিৰ্ণয় কৰিবলৈ হ'লে আমাক এই তিনিটা বাহুৰ প্ৰয়োজন হ'ব কিন্তু আমাক মাত্ৰ দিছে পি কিউ বাহুৰ মান আমাক এই অন্য বাহু দুটাৰমান দিয়া নাই গতিকে আমি সেই অন্য দুটা বাহু নিৰ্ণয় কৰিব লাগিব চ' সেইটো কেনেকৈ আমি নিৰ্ণয় কৰিম ছ' সেই বস্তুটো নিৰ্ণয় কৰিবলৈ আমাক ইয়াত এটা হেল্প কৰিছে পি আৰ প্লাছ কিউ আৰ ইকুৱেল টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ দিছে তাৰমানে ইয়াৰ সহায়ত আমি এই দুটা বাহু নিৰ্ণয় কৰিব লাগিব চ' এইটো আমি কেনেকৈ সহায় ল'ম চ' প্ৰথমত আমি পি আৰ প্লাছ কিউ আৰক কিউ আৰ ইকুৱেল টুৱেণ্টি ফাইভ চেণ্টিমিটাৰক আমি ইকুৱেশ্যন নম্বৰ ওৱান ললো আৰু ইয়াক আৰু কি কি দিয়া আছে লিখিলোঁ লিখাৰ পিছত কি কৰিম আমি একৰ পৰা ইয়াৰ পৰা হয়তো মই পি আৰ বা কিউ আৰৰ ভেলু নিৰ্ণয় কৰি ল'ম কিয় কাৰণ চোৱা আমি যেতিয়া হোমকুৱা তৃতীয় বাহু নিৰ্ণয় কৰোঁ তেতিয়া আমাক যিকোনো দুটা বাহু দিয়া থাকিব লাগে চ' আমাক এই বাহু বৰ্তমান দিয়া আছে গতিকে মই কি কৰিলোঁ এই পি আৰ প্লাছ কিউ আৰ ইকুৱেল টুৱেণ্টি ফাইভৰ পৰা মই পি আৰৰ ভেলু নিৰ্ণয় কৰিলোঁ ত' পি আৰ ৰাখি কিউ আৰ প্লাছ আছে ইয়াৰ পৰা তাত তালৈ গৈ কি হ'ব মাইনাছ হৈ যাব চ' ইকুৱেচন ইয়াক কি দিলোঁ মই টু দিলোঁ ইয়াক কেলে কৰা হ'ল ষ্টুডেণ্ট কাৰণ মই যদি পি আৰ নিৰ্ণয় কৰিলো তেন্তে মোৰ লগত দুটা বাহু আহি যাব দুটা বাহু আহিলে তৃতীয় বাহু মই পাইথাৰ্চৰ সূত্ৰই এপ্লাই কৰি নিৰ্ণয় কৰিব পাৰিম সেই গতিকে মই এই পি আৰৰ বাহু ইয়াৰ পৰা নিৰ্ণয় কৰি ললো ঠিক আছে আৰু ইয়াক মই ইকুৱেশ্যন নম্বৰ কি দিলোঁ টু দিলোঁ এতিয়া তুমি দুটা বাহু পালা তৃতীয় বাহু কেনেকৈ কেনেকৈ পাবা পাইথাৰ্ছৰ সূত্ৰৰ সহায়ত তো প্ৰথমত আমি কি কৰিম পাইথাৰ্ছৰ সূত্ৰই এপ্লাই কৰিম চ' ত্ৰিভুজ পি কিউ আৰত পাইথাৰ্চৰ সূত্ৰ কি হ'ব ষ্টুডেণ্টছ কৰ্ণ স্কোৱাৰ কৰ্ণ কি আছে তোমাৰ ত্ৰিভুজ চোৱা তুমি কি আছে কৰ্ণ কৰ্ণ আছে তোমাৰ পি আৰ চ' কৰ্ণ স্কোৱাৰ ইকুৱেল কি হ'ব ভূমি ভূমি কি আছে পি কিউ স্কোৱাৰ প্লাছ লম্ব লম্ব কি আছে কিউ আৰ চ' কিউ আৰ স্কোৱাৰ এতিয়া তুমি ভেলুখিনি বঢ়াই দিয়া চ' পি আৰৰ ভেলু আমি ইয়াত কি উলিয়াইছিলো পি আৰ ইকুৱেল উলিয়াইছিলো টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ অ'কে চ' ইয়াত বহালো পি পিআর ওপর স্কোয়ার আছে গতিকে ইয়াক আমি হোল স্কোয়ার দিলু আকো ইকুইয়ের ঠাইজ ইক চাওয়া পিকউর ভ্যালু কি আছে স্টুডেন্টস পি কিউ আছে ফাইভ সেন্টিমিটার ইয়াত আমি কি হলো ফাইভ সেন্টিমিটার দিল ফাইভ দেওয়ার পিছত উপর কি দিলো স্কোয়ার দিলু আক এইটো এজ রেস থাকলে আক এক তোমালে ক্লাস এইটত এটা ফর্মুলা পাই আহিছা এ মাইনাস বি হোল স্ক্যার ইকুয়াল এ স্কয়ার মাইনাস টু এ বি প্লাস বি স্কোয়ার তো এই বস্তু সবাই সেম ইয়ার দরে হয় এ মাইনাস বি মাইনাছ বি হ'ল স্কোৱাৰ চ' চাবলৈ ইয়াক এ মাইনাছ বি হোল স্কোৱাৰ লিখা হয় আমি ইয়াক লৈ যাব পাৰো এ স্কোৱাৰ মাইনাছ টু আই চি বি প্লাছ বি স্কুৱাৰৰ দৰে ঠিক আছে চ' আমি ইয়াৰ পৰা পালো এৰমান পালো টুৱেণ্টি ফাইভ আৰু বিৰমান বিৰমান কি পালো ষ্টুডেণ্ট বিৰমান পালো কিউ আৰ অ'কে চ' ইয়াক আমি এই ফৰ্মত এপ্লাই কৰি দিম চ' চোৱা এ স্কোৱাৰ এ স্কোৱাৰ মানে টুৱেণ্টি ফাইভক ব্ৰেকেট দি স্কোৱাৰ কৰিলো মাইনাছ তাৰপিছত চোৱা ফৰ্মা টু তাৰপিছত এ এ কিমান আছে এ ভেলু এইটো হয় টুৱেণ্টি ফাইভ ইন্টু বি কিমান হয় ষ্টুডেণ্টছ বি কিউ আৰ হয় কিউ আৰ আকৌ প্লাছ ডি বি স্কোৱাৰ বি স্কোৱাৰ মানে কিউ আৰ স্কোৱাৰ ইকুৱেল এই ফাইভৰ ওপৰত বৰ্গ ফাইভৰ ওপৰত স্কোৱাৰ মানে ফাইভ ফাইভ যাৰ কি টুৱেণ্টি ফাইভ প্লাছ কিউ আৰ এজ ইট ছ' কিউ আৰ স্কোৱাৰ আৰু কিউ আৰ স্কোৱাৰ কি হ'ল ষ্টুডেণ্টছ কেঞ্চেল কেঞ্চেল হৈ গ'ল এতিয়া কেনেল হোৱাৰ পিছত কি কি থাকিলে টুৱেণ্টি ফাইভৰ ওপৰত স্কুৱাৰ টুৱেণ্টি ফাইভৰ ওপৰ স্কেৱাৰ মানে টুৱেণ্টি ফাইভ ইণ্টু টুৱেণ্টি ফাইভ ইকুৱেল কি হ'ব ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ অ'কে চ' ছিক্স হাণ্ড্ৰেড টুৱেণ্টি হ'ল এতিয়া টু টুৱেণ্টি ফাইভ টুৰ লগত টুৱেণ্টি ফাইভ মাল্টিপ্লাই কৰিলে কিমান হ'ব ষ্টুডেণ্টছ ফিফটি হ'ব আৰু লগত কি আছে কিউ আৰ এইটো এই দুটাটো কেঞ্চেল হৈ গ'লগৈ এতিয়া থাকিলে ইয়াত টুৱেণ্টি ফাইভ থাকিলে এতিয়া কি কৰিম আমি যিহেতু ইয়াৰ পৰা কিউ আৰ নিৰ্ণয় কৰিব লাগিব চ' কিউ আৰ নিৰ্ণয় কৰিবলৈ হ'লে তুমি এই আটাইবোৰ সংখ্যা তাৰ পৰা তালৈ লৈ যাব লাগিব চ' কি কৰিম প্ৰথমতে ছিক্স টুৱেণ্টি ফাইভ প্লাছ আছে ইয়াত তাত গৈ কি হ'ব মাইনাছ হ'ব চ' ইয়াৰ আগত প্লাছ চাই নাছিলে ইয়াত গৈ কি হ'ব মাইনাছ হ'ব

ছিক্সটি চ' আমি কিউ আৰৰ ভেল্যু কি পালোঁ কিউ আৰৰ ভেল্যু পালোঁ কিউ আৰৰ ভেল্যু পালোঁ টুৱেলভ চেণ্টিমিটাৰ অ'কে এতিয়া আমি নিৰ্ণয় কৰিব লাগিব আমি চোৱা এই এই কিউ আৰ বাহুখন কি পালোঁ কিউ আৰ এই এই বাহুখন আমি পালোঁ টুৱেলভ চেণ্টিমিটাৰ কিন্তু আমি এতিয়ালৈকে এই পি আৰ বাহুখন প্ৰপাৰ্লি পোৱা নাই আমি পাইছোঁ পিঅ' পি আৰ ইকুৱেল টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ চ' যদি মই কিউ আৰ ভেলু আমি কি পালোঁ বাৰ পালোঁ চ' ইয়াত যদি মই বাৰ বহাই দিওঁ টুৱেণ্টি ফাইভৰ পৰা বাৰ গেল কি থাকি থাৰ্টিন থাকিব সেইটো আমি উলিয়াই দেখাব লাগিব চ' কি কৰিম এতিয়া আমি এতিয়া ষ্টেটমেণ্ট এটা লিখিম যে কিউ আৰৰ মান ইকুৱেশ্যন নম্বৰ টুত এতিয়া কি কৰিলো কিউ আৰৰ মান সমীকৰণ দুইত বহাই পাওঁ চ' সমীকৰণ দুই কি আছিলে পি আৰ ইকুৱেল টুৱেণ্টি ফাইভ মাইনাচ কিউ আৰ আছিলে তোমালোকে চোৱা ইয়াত সমীকৰণ নম্বৰ দুই পি আৰ ইকুৱেল টুৱেণ্টি আৰ আছিল সেই গতিকে আমি সমীকৰণ দুয়ো যদি কিউ আৰৰ মান বাৰ বঢ়াই দিওঁ তো টুৱেণ্টি ফাইভৰ পৰা বাৰ গ'লে কি থাকিব থাৰ্টিন থাকিব সেইটো হ'ব পিয়াৰৰ ভেলু চ' এই বস্তুটোৱে আমি তাত লিখিলোঁ ষ্টেটমেণ্টত চ' ইয়াক কেনেকৈ কৰিম আমি প্ৰথমত চোৱা চ' পি আৰ ইকুৱেল টুৱেণ্টি ফাইভ মাইনাছ কি হ'ব কিউ আৰ হ'ব চ' আমি টুৱেণ্টি ফাইভৰ ঠাইত টুৱেণ্টি ফাইভে দিম মাইনাছ কিউ আৰৰ ঠাইত কি পাইছিলোঁ ষ্টুডেণ্টছ টুৱেলভ পাইছিলো টুৱেলভ বঢ়াই দিলোঁ এতিয়া টুৱেণ্টি ফাইভৰ পৰা টুৱেলভ গ'লে কি থাকিব থাৰ্টিন থাকিব তাৰমানে আমি পি আৰ বাহুখন কিমান পালোঁ থাৰ্টিন চেণ্টিমিটাৰ পালোঁ ছ' এতিয়া আমি সেই ট্ৰিভুজখনত থাৰ্টিন চেণ্টিমিটাৰ বহাই দিম চ' ইয়াত আমি কি বঢ়ালোঁ এই বাহুখন মানে আমি কৰ্ণ কিমান পালোঁ ষ্টুডেণ্টছ কৰ্ণ পালোঁ থাৰ্টিন চেণ্টিমিটাৰ অ'কে ছ' এতিয়া কি কৰিম আমাক কুৱেশ্যনত নিৰ্ণয় কৰিবলৈ ক'লে চাইন পি কছপি আৰু টেন পি চ' সেই ভেলুবোৰ আমি প্ৰথমত নিৰ্ণয় কৰিম ছ' আটাইতকৈ প্ৰথমত আমাক নিৰ্ণয় কৰিবলৈ ক'লে চাইন পি ত' চাইন পি এতিয়া চাইন পি চাইন পিৰ ফৰ্মুলা কি হ'ব ষ্টুডেণ্টছ পি বাই কি হয় পি বাই এইচ পি বাই এইচ কিয় হয় কাৰণ আমি জানো পণ্ডিত বদ্ৰী প্ৰসাদ হৰ হৰ ব'ল ট্ৰিক মতে প্ৰথম ৰেচিঅ'ডাল আছিলে চাইনৰ ছেকেণ্ডডাল আছিলে কছৰ আৰু অন্তিম কি আছিলে টেনৰ চ' চাইন ইকুৱেল চাইন পি ইকুৱেল কি আছিলে পি বাই এইচ হ'ব চ' তুমি এতিয়া পি ই ভেলু আৰু এইচৰ ভেলু ইয়াত বঢ়াই দিয়া আনচাৰ পাই যাবা চ' এইচ আমাৰ এইচ আছিলে কৰ্ণ চ' আমি এই চিত্ৰত ত্ৰিভুজত কৰ্ণ কিমান পাইছিলো চোৱা কৰ্ণ পাইছিলো থাৰ্টিন চেণ্টিমিটাৰ ষ্টুডেণ্টচ এইটো এইচ হয় সদায় মনত ৰাখিবা থাৰ্টিন চ' এইজ কিমান হ'ব ইয়াৰ পৰা থাৰ্টিন হ'ব কিন্তু আমাৰ কুৱেশ্যন হ'ল পি ইয়াৰ পৰা এংগলাহু পি বাহুখন কোনটো হ'ব পি মানে পাৰপেণ্ডিকুলাৰ চ' চোৱা আমাক চাইন পি কোনৰ কথা কৈছে যদি পি কোনৰ কথা কয় তেন্তে আমি ইয়াত থিয় হ'ব লাগিব আৰু ইয়াত থিয় হ'লে তাৰ বিপৰীতফালৰ বাহুটো কি হ'ব ষ্টুডেণ্টচ পি হ'ব অ'কে চ' পি আমাক কিমান আছে টুৱেলভ চেণ্টিমিটাৰ আমি ইয়াত কি দিম টুৱেলভ চেণ্টিমিটাৰ দিম মনত ৰাখিবা এইটো যদি পি হয় এইটো এইজ হৈ গ'ল এইটো কি থাকিব এইটো বি থাকি এটা আমি সাইন পি নির্ণয় করব করল এটা কি লাগে আমার কস লাগে সো আমি এটা কস পি নির্ণয় করি কস পি ফর্মুলা হব সেকেন্ড আসে তোমার কষর রেসিও তো কসর রেসিও বি বাই এইচ হব সো ইয়াত আমি কি দিম বি বাই বি বাই এইচ দিম চোৱা এইচৰ ভেলুটো আমি থাৰ্টিন পাইছিলোঁ এইচ কেতিয়াও সলনি নহয় ষ্টুডেণ্টচ পি আৰু বিহে সলনি হ'ব পাৰে কিন্তু এইচ কেতিয়াও সলনি নহয় ছ' এইচৰ ভেলু আমি থাৰ্টিন পালোঁ থাৰ্টিন বঢ়ালো কিন্তু বি ভেলু কিমান পালোঁ বি হ'লগে তোমাৰ ষ্টুডেণ্টছ এইটো বেচ বেচ কিমান আছে ফাইভ চেণ্টিমিটাৰ আছে বি কিমান দিবা ফাইভ দিবা তেতিয়াহ'লে অ'কে এতিয়া আমাক কি লাগে লাষ্ট লাষ্ট লাগে আমাক টেন পি টেন পি নিৰ্ণয় কৰিবলৈ ক'লে চোৱা টেন পি চ' আমি ইয়াৰ পৰা টেন পি নিৰ্ণয় কৰিম ছ' লাষ্ট টেন পি টেন পিৰ ফৰ্মুলা কি হ'ব ষ্টুডেণ্টছ বি বাই পি বাই বি চ' আমি কি কৰিম টেন পি ইকুৱেল কি হয় পি বাই বি চ' পি কিমান আছিলে বি কিমান আছিলে চ' ইয়াৰ পৰা আমি কি পালোঁ পি ইকুৱেল বাৰ পালোঁ আৰু বি ইকুৱেল কি পালোঁ ফাইভ পালোঁ চ' তোমালোকে ইয়াত ঠিক হ'লে এইবাৰ সোখন পি হ'ব আৰু এইখন কি হ'ব বি হ'ব আৰু আমি জানো টেন পি ইকুৱেল কি হয় পি বাই বি গতিকে পি ভেল্যু বাৰ পালোঁ আৰু বি ৰ ভেল্যু কি পালোঁ ফাইভ পালোঁ ঠিক আছে ত' আই হোপ তোমালোকৰ ক্ৰিয়া ক্লিয়াৰ হ'ল চ' আজিৰ কালি ইমানেই ধন্যবাদ